নমস্কাৰ, আপোনালোকে চাই আছে টাইম। এটা লৈ আহিছোঁ এক বিশেষ খবৰ। ভয়ানক দিশে আগবাঢ়িছে দেশৰ কোভিড পৰিস্থিতি, আৰু তাৰ মাজতে এতিয়া খবৰ আহিছে যে মৃতদেহ সৎকাৰৰ বাবে অৰ্থাৎ কবৰ দিয়াৰ বাবে ভূমিৰ অভাৱ হৈছে দেশত। আৰু এই বিশেষ খবৰটো দিবলৈ আহিছোঁ টাইম মিটৰ প্ৰতিগৰাকী দৰ্শকক। মৃতদেহ কবৰস্থ কৰিবলৈ এতিয়া ভূমিৰ অভাৱ, আৰু এই এক আতংকময় পৰিস্থিতি হৈছে সমগ্ৰ দেশতে, কিয়নো কোভিড সংক্ৰমণে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে সমগ্ৰ দেশতে, আৰু দিল্লীত নাটনি হ'ব পাৰে মৃতদেহৰ বাবে ভূমিৰ। আৰু ইতিমধ্যে কোভিডৰ দ্বিতীয় ঢৌৱে সমগ্ৰ দেশতে ত্ৰাসৰ সৃষ্টি কৰিছে আৰু নিতৌ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা। আৰু উদ্বেগজনক এক পৰিৱেশৰ সৃষ্টি হৈছে দেশৰ বিভিন্ন ৰাজ্যত। পুনৰবাৰ লকডাউন জাৰি কৰাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে। দিল্লীৰ জাদিদ কবৰ স্থানত এসপ্তাহতে নোহোৱা হ'ব কবৰৰ বাবে মাটি, অৰ্থাৎ ব্যাপক হাৰত সংক্ৰমণ হৈছে কোভিড। আৰু পৰিস্থিতি জটিল হ'লে কবৰস্থান কমিটিয়ে অধিক মাটিৰ অনুমোদন দিব লাগিব। আৰু এতিয়া দেশত কবৰ দিয়াৰ বাবে ভূমিৰ অভাৱ হৈছে, মাটিৰ বাবে কাটিব লাগিব পাৰে গছ। সমগ্ৰ দেশতে কোভিডৰ দ্বিতীয় ঢৌৱে উদ্বেগজনক পৰিস্থিতি সৃষ্টি কৰিছে। তাৰ মাজতে দৈনিক প্ৰায় 10-12 মৃতদেহৰ কৰা হয় কবৰস্থ, অৰ্থাৎ মৃতকৰ সংখ্যা যথেষ্ট বৃদ্ধি হৈছে। আৰু দিল্লীৰ মংগলপুৰী, দ্বাৰকা, খদাৰ আৰু গাজীপুৰৰ কবৰস্থানৰো একেই অৱস্থা। মাটিৰ নাটনিত সমস্যাত পৰিব পাৰে কবৰস্থান কৰ্তৃপক্ষ। ব্যাপকভাৱে বৃদ্ধি হৈছে কোভিড সংক্ৰমণ, তাৰ লগে লগে কোভিড ৰোগীৰ মৃতকৰ সংখ্যাও বৃদ্ধি হৈছে। আৰু ইয়াৰ মাজতে খবৰ দিব লৈছোঁ পুনৰ বিশেষ এই গুৰুত্বপূৰ্ণ খবৰটো, কিয়নো মৃতদেহ কবৰস্থ কৰিবলৈ এতিয়া ভূমিৰ অভাৱ হৈছে আৰু দিল্লীত নাটনি হ'ব পাৰে মৃতদেহৰ বাবে ভূমিৰ। নিতৌ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা, আৰু কিয়নো ব্যাপকভাৱে বৃদ্ধি পাইছে কোভিড আক্ৰান্ত ব্যক্তিৰ সংখ্যা। আৰু দিল্লীৰ জাদিদ কবৰস্থানত এসপ্তাহতে নোহোৱা হ'ব কবৰৰ বাবে মাটি, পৰিস্থিতি জটিল হ'লে কবৰস্থান কমিটিয়ে অধিক মাটিৰ অনুমোদন দিব লাগিব, আৰু মাটিৰ বাবে কাটিব লাগিব পাৰে গছ। দৈনিক প্ৰায় 10-12 কোভিড ৰোগী যি মৃত্যুক খাপতিছে তেনে মৃতদেহ কৰা হয় কবৰস্থ। আৰু দিল্লীৰ মংগলপুৰী, দ্বাৰকা, খদাৰ আৰু গাজীপুৰৰ কবৰস্থানৰো একেই অৱস্থা, আৰু মাটিৰ নাটনিত সমস্যাত পৰিব পাৰে কবৰস্থান কৰ্তৃপক্ষৰ এই উদ্বেগজনক খবৰ। দিল্লীৰ জাদিদ কবৰস্থানত এসপ্তাহৰ ভিতৰত ভূমি কবৰ দিবলৈ ভূমি নোহোৱা হ'ব, এই বিশেষ বাতৰি উদ্বেগজনক খবৰ দিব লৈছোঁ টাইম মিটৰ প্ৰতিগৰাকী দৰ্শকক, কিয়নো ব্যাপক হাৰত বৃদ্ধি হৈছে কোভিড আক্ৰান্ত ব্যক্তিৰ সংখ্যা, তুলনামূলকভাৱে বৃদ্ধি হৈছে কোভিড আক্ৰান্ত ৰোগীৰ মৃতকৰ সংখ্যা। তাৰে মাজতে এতিয়া খবৰ আহিছে দিল্লীত নাটনি হ'ব পাৰে মৃতদেহৰ বাবে ভূমিৰ এই বিশেষ খবৰটো টাইম মিটৰ প্ৰতিগৰাকী দৰ্শকক। ইতিমধ্যে ভেকচিনেশ্যন প্ৰক্ৰিয়া জাৰি কৰা হৈছে, লকডাউন নিদিয়া বুলি চৰকাৰে ঘোষণা কৰিছে, কিন্তু যি কৰোণা কাৰ্ফিউ প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰিছিলে, কৰোণা কাৰ্ফিউ বিভিন্ন প্ৰান্তত কৰোণা কাৰ্ফিউ দিয়া হৈছে, অসমতো ৰাজ্যতো বিভিন্ন প্ৰান্তত এতিয়া এনেধৰণৰ শোচনীয় পৰিস্থিতি হৈছে। তাৰে মাজতে এই এক উদ্বেগজনক খবৰ যে মৃতদেহ কবৰস্থ কৰিবলৈ এতিয়া ভূমিৰ অভাৱ হৈছে আৰু দিল্লীত নাটনি হ'ব পাৰে মৃতদেহৰ বাবে ভূমিৰ। ইতিমধ্যে আমি ভূপালৰ দৃশ্য দেখিছিলোঁ কি ধৰণে শ্মশানত চিতাৰ পাছত চিতা জ্বলি আছিল, তাৰ পাছত এতিয়া কবৰস্থানতো সেই একেই দৃশ্য, যেন কবৰস্থ কৰিবলৈ এতিয়া ভূমিৰ অভাৱ হ'ব। আৰু এনে পৰিস্থিতিৰ ক্ৰমাৎ ধাৱমান হৈছে সমগ্ৰ দেশ, তৎপৰ হৈছে স্বাস্থ্য বিভাগ, তৎপৰ হৈছে প্ৰশাসন, কিন্তু তাৰে মাজতে একাংশ অসচেতন ব্যক্তিৰ বাবেই যেন এক ভয়ানক পৰিস্থিতিৰ দিশে এতিয়া সমগ্ৰ দেশ, কিয়নো এইবাৰ মৃতদেহ কবৰস্থ কৰিবলৈ ভূমিৰ অভাৱ হৈছে আৰু দিল্লীত নাটনি হ'ব পাৰে মৃতদেহৰ বাবে ভূমিৰ, কিয়নো নিতৌ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা। আৰু দিল্লীৰ জাদিদ কবৰস্থানত, পুনৰবাৰ কৈছোঁ তামিৰৰ প্ৰতিগৰাকী দৰ্শকক, দিল্লীৰ জাদিদ কবৰস্থানত এসপ্তাহতে নোহোৱা হ'ব কবৰৰ মাটি,